হেল্ল' ষ্টুডেণ্টছ, তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বি এ ছেকেণ্ড ছেমিষ্টাৰৰ নিউ চি বি চি এছ ছিলেবাছৰ অন্তৰ্গত পলিটিকেল ছায়েন্স জেনেৰিক এণ্ড ৰেগুলাৰ পাছকৰ ছাবজেক্টটোৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। গতিকে আজিৰ ভিডিঅ'টো তোমালোকৰ বাবে খুবেই দৰকাৰী হ'ব। তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। তাৰ লগতে পুৰণি কুৱেশ্যন পেপাৰত কোনবোৰ প্ৰশ্ন আহি গৈছিলে আৰু কোনবোৰ প্ৰশ্ন প্ৰায়ে আহি থাকে, যেনেকৈ ৰাজনৈতিক দলৰ বৈশিষ্ট্য আৰু কাৰ্যাৱলী প্ৰায় আহি থাকে তোমালোকৰ, ঠিক আছে? গতিকে সেই গোটেই প্ৰশ্নৰ উত্তৰে আজি মই এই ভিডিঅ'টোৰ মাধ্যমেৰে প্ৰদান কৰিম। গতিকে তোমালোকে অলপো চিন্তা কৰিবলগীয়া বিষয় নাই, তোমালোকে ভিডিঅ'টো একদম শেষলৈকে চাই যোৱা। আৰু পাৰিলে তোমালোকে প্ৰশ্নৰ উত্তৰবোৰ বহীত লিখি থৈ দিবা যাতে পৰীক্ষাৰ সময়ত তোমালোকৰ সুবিধা হ'ব, ঠিক আছে? চোৱা, এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তাৰ লগতে আৰু এটি বিশেষ দৰকাৰী কথা আছিলে কৈ দিওঁ। তোমালোকে কৰা কমেণ্ট অনুসৰি মই ইতিমধ্যে এডুকেশ্যন পাছ কৰ্চৰ ওপৰতো ভিডিঅ' বনাইছোঁ। এডুকেশ্যন পাছ কৰ্চৰ মানে গোটেই কিতাপৰ পৰাই মানে পৰীক্ষাত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আছে, য'ত 1 আৰু 2 মাৰ্কছৰ শ্বৰ্ট কুৱেশ্যন আছে, তাৰপিছত 5 এণ্ড 10 মাৰ্কছৰ লং কুৱেশ্যন এনচাৰো আছে, গোটেইখিনি আছে। তাৰপিছত হিষ্ট্ৰী পাছ কৰ্চৰ ওপৰতো মই বনাইছোঁ। তোমালোকে যিসকলে চোৱা নাই চাই ল'বা, ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব। তাৰপিছত তোমালোকৰ যিটো নতুন বিষয় আছে বি এ ছেকেণ্ড ছেমিষ্টাৰৰ এনভাইৰমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়ন, সেই ছাবজেক্টটোৰ মই ভিডিঅ' বনাইছোঁ। গোটেই কিতাপৰে প্ৰশ্নৰ উত্তৰ আছে, পুৰণি কুৱেশ্যন পেপাৰত কোনবোৰ প্ৰশ্ন আহি গৈছিলে ধুনীয়াকৈ বুজাই দিছোঁ। গোটেই ছাবজেক্টৰ লিংক ডিছক্ৰিপশ্যনত মই দি দিম, ঠিক আছে? ডিছক্ৰিপশ্যনত ধুনীয়াকৈ লিংকবোৰ দিয়া থাকিব, তোমালোকে চাই ল'বা আৰু সকলোকে শ্বেয়াৰ কৰি দিবা। তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ লৈ আহিছোঁ, গতিকে সকলোকে শ্বেয়াৰ কৰি দিবা। চোৱা, আজি আমি বি এ ছেকেণ্ড ছেমিষ্টাৰৰ পলিটিকেল ছায়েন্স জেনেৰিক এণ্ড ৰেগুলাৰ পাছ কৰ ছাবজেক্টটোৰ প্ৰথমটো প্ৰশ্নৰ পৰা আলোচনা কৰিম আৰু একদম শেষলৈকে গোটেই প্ৰশ্নৰ উত্তৰ মই আলোচনা কৰাই দিম। লং কুৱেশ্যন 10 মাৰ্কছৰ আছে, শেষৰ ফালে তোমালোকে চাবা মই কৈ দিছিলোঁ যে ৰাজনৈতিক দলৰ বৈশিষ্ট্য আৰু কাৰ্যাৱলী প্ৰায় আহে দেই, মনত ৰাখিবা। আৰু তোমালোকে টান নোপোৱা, কিয়নো এই বিষয়ে তোমালোকে হায়াৰ ছেকেণ্ডেৰীত আগতে পঢ়ি আহিছা। তথাপিও মই ধুনীয়াকৈ গোটেই কুৱেশ্যন এনচাৰ দেখাই যাম আৰু পঢ়ি পঢ়ি দি যাম, তোমালোকৰ যাতে পৰীক্ষাৰ সময়ত সুবিধা হওক। আৰু তাৰ বাবে তোমালোকে বহীত লিখি থৈ দিবা, ঠিক আছে, তোমালোকৰ সুবিধাৰ কাৰণে। চোৱা, এতিয়া মই কোৱা মতে 1 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষৰ নাম কি আছিলে? ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষজনৰ নাম আছিলে ডক্টৰ বি আৰ আম্বেদকাৰ, ঠিক আছে, মনত ৰাখিবা। ডক্টৰ বি আৰ আম্বেদকাৰ আছিলে ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষ, দেই মনত ৰাখিবা। আৰু মই কৈছোঁ তোমালোকে বিশেষ একো টান নোপোৱা, কিয়নো হায়াৰ ছেকেণ্ডেৰীত আগতে পঢ়ি আহিছা ক্লাছ 11ত। তথাপিও কেইবাটাও নতুন বিষয় আছে, কিন্তু চিন্তা নকৰিবা, মই গোটেই প্ৰশ্নৰ উত্তৰ দি যাম। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় সংবিধানৰ এটা উৎসৰ নাম লিখা বা এটা উৎসৰ উল্লেখ কৰিব দিছে। চ' মানে ৰাইট এ চ'ৰ্চ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন, চ'ৰ্চ মানে উৎস দেই, আৰু ইণ্ডিয়ান কনষ্টিটিউশ্যন মানে ভাৰতীয় সংবিধান। ভাৰতীয় সংবিধানৰ এটা উৎস উল্লেখ কৰিব দিছে। চোৱা, এনচাৰ হৈছে ভাৰতীয় স্বাধীনতা আন্দোলন আৰু সেই সময়ত ৰচনা কৰা আইনসমূহ হৈছে ভাৰতীয় সংবিধানৰ এটা প্ৰধান উৎস। মই গোটেই প্ৰশ্ন উত্তৰ দি যাম, 1 মাৰ্কছৰ প্ৰশ্ন উত্তৰবোৰ, 2 মাৰ্কছৰ প্ৰশ্ন উত্তৰ দি যাম। তোমালোকে পাৰিলে লিখি ল'বা, পৰীক্ষাৰ সময়ত তোমালোকৰ সুবিধা হ'ব, ঠিক আছে? চোৱা, তাৰপিছত 3 নম্বৰ প্ৰশ্ন, ভাৰতীয় সংবিধান সভাৰ মানে সভাপতি কোন আছিলে? ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, মনত ৰাখিবা। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে সংবিধান সভাৰ সভাপতি। তাৰপিছত পৰৱৰ্তী প্ৰশ্নটো তোমালোকৰ পৰীক্ষাত আহি গৈছিলে, পুৰণি কুৱেশ্যন পেপাৰত আহি গৈছিলে, মনত ৰাখিবা। পৰৱৰ্তী প্ৰশ্নটো আৰু তাৰ লগতে 1 নম্বৰ প্ৰশ্নটো আহি গৈছিলে দেই, মনত ৰাখিবা। মই কলমত দি চিন্তি ৰৈছোঁ, মনত ৰাখিবা, দৰকাৰী প্ৰশ্ন হয় দেই। মানে খচৰা সমিতিৰ অধ্যক্ষ প্ৰায় আহে, কেতিয়াবা কেতিয়াবা মানে সংবিধান সভাৰ সভাপতি নাম সুধি দিয়ে, হা, মনত ৰাখিবা। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন দেখাই দি আছোঁ, চোৱা, যে ভাৰতীয় সংবিধানৰ মানে কেইটা অনুচ্ছেদ আছে? ভাৰতীয় সংবিধানত 395টা অনুচ্ছেদ আছে, মনত ৰাখিবা, ঠিক আছে, 395টা অনুচ্ছেদ আছে। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, খচৰা সমিতিৰ এজন সদস্যৰ নাম লিখা। চোৱা, খচৰা সমিতিৰ মুঠ সদস্যৰ সংখ্যা আছিলে 7 জন, হা, আৰু তাৰে এজন সদস্যৰ নাম লিখিব দিছে, তোমালোকে লিখিবা কে এম মুন্সী, দেখা পাইছা তোমালোকে লিখা আছে কে এম মুন্সী, ঠিক আছে। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় সংবিধানৰ এটা বৈশিষ্ট্য লিখা। ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য হৈছে মানে দীৰ্ঘতম লিখিত সংবিধান। ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যৰ ওপৰত লং কুৱেশ্যন আহে, মই 1 মাৰ্কছৰ এটা দেখুৱাই দিছোঁ, 1 মাৰ্কছৰ এটা বৈশিষ্ট্য আহে, কেতিয়াবা এটা উৎস আহে, উৎস আৰু বৈশিষ্ট্যৰ ওপৰত লং কুৱেশ্যন এনচাৰো আহে, মই আগতেই কৈ দিলোঁ যাতে তোমালোকৰ সুবিধা হওক। এনচাৰ আছে, গোটেইখিনি দেখুৱাই দিম। তাৰপিছত চোৱা, পৰৱৰ্তী প্ৰশ্ন, 2 মাৰ্কছৰ প্ৰশ্ন, ভাৰতীয় সংবিধানৰ 2টা প্ৰধান উৎস, 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে, ঠিক আছে, মনত ৰাখিবা, 2021ত আহিছিলে। চোৱা, এতিয়া এনচাৰটো হৈছে ভাৰতীয় সংবিধানৰ প্ৰধান উৎস 2টা হৈছে, 1, ব্ৰিটিছ শাসনৰ সময়ত ৰচিত ভাৰতীয় আইনসমূহ, তাৰপিছত সংবিধান সভাৰ বিতৰ্কসমূহ, ঠিক আছে। তাৰ উপৰিও মই আৰু এটা উৎস দেখাই দিছিলোঁ তোমালোকক, ৰ'বা, এইটো
যে ভাৰতীয় স্বাধীনতা আন্দোলন আৰু সেই সময়ত ৰচনা কৰা আইনসমূহ 2 নম্বৰটো ঠিক আছে। কেতিয়াবা 1 মাৰ্কছৰ হিচাপে পাবা, কেতিয়াবা 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে পাবা, লিখি থৈ দিবা। এতিয়া পৰৱৰ্তী প্ৰশ্ন লাগিছোঁ। পৰৱৰ্তী প্ৰশ্ন হৈছে ভাৰতীয় সংবিধানৰ মানে 4টা বৈশিষ্ট্য। চোৱা তোমালোকে 4টা 1 মাৰ্কছৰ এটা বৈশিষ্ট্য মই দেখাই দিছিলোঁ, দীৰ্ঘতম সংবিধান। কিন্তু লং কুৱেশ্যন এনচাৰ হিচাপে আহিলে তোমালোকে কেৱল পইণ্টবোৰ লিখিলে নহ'ব, এনেকৈ যেনেকৈ আছে আলোচনা কৰাই দিব লাগিব। অৰ্থাৎ পইণ্ট দি কেনে 2 লাইন বা 1 লাইন ধুনীয়াকৈ লিখি দিবা দেই লং কুৱেশ্যন আহিলে। চোৱা যে ভাৰতীয় সংবিধানৰ বৈশিষ্ট্যসমূহ হৈছে লিখিত সংবিধান, ভাৰতীয় সংবিধানখন এখন নিৰ্দিষ্ট সংবিধান সভাই এক নিৰ্দিষ্ট সময়ত লিখি উলিয়াইছিলে, সেইবাবে ইয়াক লিখিত সংবিধান বুলি কোৱা হয়। তাৰপিছত দীৰ্ঘতম সংবিধান, চোৱা ভাৰতৰ সংবিধানখন পৃথিৱীৰ ভিতৰতে দীঘল সংবিধান। ইয়াত 395টা অনুচ্ছেদ আছে, 12টা অনুসূচী আছে আৰু 22টা অধ্যায় আছে। ইতিমধ্যে কৈ দিছোঁ ভাৰতীয় সংবিধানৰ কেইটা অনুচ্ছেদ আছিলে, 395টা মই 1 মাৰ্কছৰ প্ৰশ্ন হিচাপে দেখাই দিছোঁ, পৰীক্ষাত আহি গৈছিলে বুলি কৈ দিছোঁ। গতিকে কেইটা অনুসূচী আছিলে মনত ৰাখিবা, আহিব পাৰে পৰীক্ষাত। কেইটা অধ্যায় আছিলে মনত ৰাখিবা, পৰীক্ষাত আহিব পাৰে। ঠিক আছে, চোৱা 12টা অনুসূচী আছে আৰু 22টা অধ্যায় আছে। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, গণতান্ত্ৰিক সংবিধান, আমাৰ ভাৰতৰ সংবিধানখন গণতান্ত্ৰিক সংবিধান হয়, ভাৰতীয় সংবিধানখন এখন গণতান্ত্ৰিক সংবিধান, ইয়াত ভাৰতৰ গণতন্ত্ৰৰ প্ৰচলন কৰিছে। ঠিক আছে, ই ভাৰতত মানে গণতন্ত্ৰৰ প্ৰচলন কৰিছে। তাৰপিছত মৌলিক অধিকাৰ, ভাৰতীয় সংবিধানত নাগৰিকসকলৰ বাবে কিছুমান মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰা হৈছে। ঠিক আছে, গতিকে এইবোৰ ভাৰতীয় সংবিধানৰ বৈশিষ্ট্য হয় বা বিশেষত্ব হয় বা লক্ষণ হয় দে। প্ৰশ্ন 2-3 ধৰণে দিব, কনফিউজ নহ'বা দেই। চ' এতিয়া পৰৱৰ্তী প্ৰশ্ন, পৰৱৰ্তী প্ৰশ্ন মই 1 মাৰ্কছৰ প্ৰশ্ন হিচাপে লৈ আহিছোঁ তোমালোকৰ মৌলিক অধিকাৰৰ পৰা, লেচনটোৰ পৰা, যে ভাৰতীয় সংবিধানত মানে কেইবিধ মৌলিক অধিকাৰ উল্লেখ আছে, 6বিধ। ঠিক আছে, মনত ৰাখিবা 6বিধ মৌলিক অধিকাৰ উল্লেখ আছে, মনত ৰাখিবা। কেতিয়াবা 2 মাৰ্কছৰ প্ৰশ্ন দিয়ে ভাৰতীয় সংবিধানত উল্লেখ থকা 2টা মৌলিক অধিকাৰৰ বিষয়ে মানে আলোচনা কৰা বা নাম লিখা। ঠিক আছে, 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে দিব যে ভাৰতীয় সংবিধানত 2টা মৌলিক অধিকাৰৰ উল্লেখ কৰা, ভাৰতীয় সংবিধানত সন্নিৱিষ্ট 2টা মৌলিক অধিকাৰৰ নাম উল্লেখ কৰা। প্ৰশ্নটো 2-3 ধৰণে দিব, কনফিউজ নহ'বা। তোমালোকক মই কৈ দিওঁ এনচাৰটো, কৈ দিওঁ যে ভাৰতীয় সংবিধানত সন্নিৱিষ্ট 2টা মৌলিক অধিকাৰ হৈছে শিক্ষাৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ, সমতাৰ অধিকাৰ। ঠিক আছে, তাৰপিছত মত প্ৰকাশৰ অধিকাৰ, এইবোৰ হৈছে শোষণৰ বিৰুদ্ধে অধিকাৰ, এইবোৰ মৌলিক অধিকাৰ। মনত ৰাখিবা মৌলিক অধিকাৰৰ প্ৰকাৰ 6বিধ হয়, তাৰে ভিতৰত 2বিধৰ নাম লিখি দিবা, শিক্ষাৰ অধিকাৰ, স্বাধীনতাৰ অধিকাৰ, সমতাৰ অধিকাৰ, যিকোনো 2টা লিখি দিবা। তোমালোকে লিখি থৈ দিবা এনচাৰবোৰ। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পাৰিনে, মই কৈ দিওঁ হা তোমালোকক, কিন্তু পাৰিনে হয়নে এইবোৰ প্ৰশ্ন আহে দেই 1 মাৰ্কছত, তোমালোকে পাবা এটা হয় নে নহয়, পাৰিনে এনেকুৱা ধৰণৰ প্ৰশ্ন আহে যে মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পাৰিনে, পাৰি। কিতাপত থকা হয়নে নহয় যেইটা আছিলে মই গোটেইবোৰ লৈ আহিছোঁ, তোমালোকে চিন্তা নকৰিবা, লিখি থৈ দিব পাৰিলে সুবিধাৰ কাৰণে তোমালোকৰ, যে মৌলিক অধিকাৰসমূহ সংশোধন কৰিব পাৰিনে, পাৰি, মনত ৰাখিবা। পৰৱৰ্তী প্ৰশ্ন, যে সংবিধানৰ এই প্ৰশ্নটো পুৰণি কুৱেশ্যন পেপাৰত আহি গৈছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন, সংবিধানৰ কোন সংশোধনীত সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰৰ পৰা বাতিল কৰা হৈছে। চ' আগতে কিন্তু এই 6বিধ মৌলিক অধিকাৰৰ ভিতৰত মানে সংবিধানৰ ভিতৰত মানে সম্পত্তিৰ অধিকাৰটোও আছিলে, 7বিধ আছিলে, কিন্তু বৰ্তমান 6বিধ। তো কোনটো সংবিধানৰ মানে মানে সংবিধানৰ পৰা কোনটো মৌলিক অধিকাৰ বাতিল কৰা হৈছে, সম্পত্তিৰ অধিকাৰ। চোৱা যে সংবিধানৰ 4 নম্বৰ প্ৰশ্নটো গুৰুত্ব দিয়া দৰকাৰী প্ৰশ্ন, সংবিধানৰ কোন সংশোধনীত সম্পত্তিৰ অধিকাৰ মৌলিক অধিকাৰৰ পৰা বাতিল কৰা হৈছে। চোৱা সংবিধানৰ কি কয় 44তম সংশোধনীত কি কৰা হৈছিলে 1978 চনত, মনত ৰাখিবা দেই, কোনটো বা কোন সংশোধনীত 44তম সংশোধনীত 1978 চনত সংবিধানৰ মানে সংবিধানৰ পৰা কি কৰা হৈছিলে, সম্পত্তিৰ অধিকাৰক মানে বাতিল কৰা হৈছিলে। ঠিক আছে, পৰৱৰ্তী প্ৰশ্ন, আমাৰ মৌলিক অধিকাৰসমূহ চৰম হয়নে নহয়, মনত ৰাখিবা, মই কৈছিলোঁ হয়নে নহয় আহে, হয়নে নহয় যেইটা আছে মই গোটেই লৈ আহিছোঁ, তোমালোকে মনত ৰাখিবা। তাৰপিছত নিৰ্দেশাত্মক নীতিসমূহ বাধ্যতামূলক হয়নে নহয়, ঠিক আছে, মনত ৰাখিবা বাধ্যতামূলক নহয়। তাৰপিছত মৌলিক অধিকাৰ আৰু নিৰ্দেশাত্মক নীতিৰ মাজত পাৰ্থক্য আছেনে, আছে, পাৰ্থক্য আছে আৰু পাৰ্থক্য আহে, 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে পাৰ্থক্য আহে, পুৰণি কুৱেশ্যন পেপাৰত মানে 2বাৰ আহি গৈছে, প্ৰায় মৌলিক অধিকাৰ আৰু নিৰ্দেশাত্মক নীতিৰ মাজত পাৰ্থক্য আহে। ঠিক আছে, মনত ৰাখিবা আৰু পাৰ্থক্য আছে বুলি মনত ৰাখিবা। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় সংবিধানৰ মানে অযুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্যসমূহ কি কি লিখা, 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে। ঠিক আছে, গতিকে মই 2টা পইণ্ট দিছোঁ যে যুক্তৰাষ্ট্ৰত মানে কি কয় দ্বি নাগৰিকত্বৰ ব্যৱস্থা থাকে, ঠিক আছে, মনত ৰাখিবা, কিন্তু ভাৰতবৰ্ষত একক নাগৰিকত্বৰ ব্যৱস্থাহে আছে, এক নাগৰিকত্বৰ ব্যৱস্থা মানে অযুক্তৰাষ্ট্ৰীয় ব্যৱস্থা, মনত ৰাখিবা। ঠিক আছে, যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত কি থাকে, মানে দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা থাকে, অৰ্থাৎ দ্বি নাগৰিকত্বৰ ব্যৱস্থা থাকে, কিন্তু ভাৰতত মানে একক নাগৰিকত্বৰ ব্যৱস্থা আছে বা এক নাগৰিকত্বৰ ব্যৱস্থাহে আছে, আৰু এক নাগৰিকত্বৰ ব্যৱস্থা হৈছে অযুক্তৰাষ্ট্ৰীয় ব্যৱস্থা, গতিকে ভাৰতীয় সংবিধানত অযুক্তৰাষ্ট্ৰীয় ব্যৱস্থা আছে।
গতিকে এইটো এটা প্রধান বৈশিষ্ট্য। তাৰপিছত দুই নম্বৰ, যুক্তৰাষ্ট্ৰীয় অংগৰাজ্যবোৰৰ নিজা সংবিধান থাকে কিন্তু ভাৰতৰ অংগৰাজ্যবোৰৰ নিজা সংবিধান নাই, গোটেই দেশখনৰ বাবে মাথো এক মানে এখনহে সংবিধান আছে। গতিকে এইটো অযুক্তৰাষ্ট্ৰীয় সংবিধানৰ বৈশিষ্ট্য হয়, মনত ৰাখিব দেই। গতিকে দুটা মই বৈশিষ্ট্য আলোচনা কৰাই দিলোঁ, অযুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য দেই, মানে ভাৰতীয় সংবিধানৰ অযুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য, টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহি গৈছিলে, সেইকাৰণে মই দুটা পইণ্ট ধুনীয়াকৈ উল্লেখ কৰাই দিছোঁ। আৰু টু মাৰ্কছৰ প্ৰশ্ন এটা আহে যে মৌলিক অধিকাৰ কাক বোলে, একদম সহজ, মই বুজাই দি আছোঁ, তোমালোকে এনচাৰ এইদৰে লিখিবা, কিন্তু বুজাই দি আছোঁ যে মৌলিক অধিকাৰ কি, নাগৰিকসকলৰ প্ৰতিভা আৰু ব্যক্তিত্বৰ বিকাশৰ বাবে, নাগৰিকসকলৰ প্ৰতিভা আৰু ব্যক্তিত্বৰ বিকাশৰ বাবে সংবিধানে কিছুমান সা সুবিধা আৰু অধিকাৰ প্ৰদান কৰিছে, আৰু সেই অধিকাৰসমূহকে মৌলিক অধিকাৰ বুলি কোৱা হয়, মনত ৰাখিবা, ঠিক আছে। ভাৰতীয় সংবিধানে ইয়াৰ নাগৰিকসকলক মানে ছয়বিধ মৌলিক অধিকাৰ প্ৰদান কৰিছে, আৰু দুবিধ মৌলিক অধিকাৰৰ নাম মনত ৰাখিবা, শিক্ষাৰ অধিকাৰ আৰু স্বাধীনতাৰ অধিকাৰ, সমতাৰ অধিকাৰ, তো মানে দুই নম্বৰ প্ৰশ্ন হিচাপে আহে। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন, মৌলিক অধিকাৰৰ কেইটামান সীমাবদ্ধতা উল্লেখ কৰা, টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে। মই পিছে তিনিটা দিছোঁ, তোমালোকে যিকোনো দুটা লিখি ল'বা তোমালোকৰ সুবিধামতে, সৰু সৰু চাই মই কৈ দিওঁ। সীমাবদ্ধতা মানে ক'ত মানে সীমা আছে ইয়াৰ, লিমিটেশ্যনছ, ঠিক আছে, লিমিটেশ্যনছ মানে সীমাবদ্ধতা। গতিকে এক নম্বৰ সীমাবদ্ধতা, যে দেশৰ জৰুৰীকালীন অৱস্থাত মৌলিক অধিকাৰসমূহ বাতিল হ'ব পাৰে, ঠিক আছে, যেতিয়া জৰুৰীকালীন অৱস্থা হয় তেতিয়া মৌলিক অধিকাৰসমূহ বাতিল হ'ব পাৰে। তাৰপিছত স্বাধীনতাৰ ক্ষেত্ৰত চৰকাৰে মানে যুক্তিসংগত বাধা আৰোপ কৰিব পাৰে। তাৰপিছত চৰকাৰে মানে সংবিধান সংশোধনৰ দ্বাৰা মৌলিক অধিকাৰ সংশোধন বা বাতিল কৰিব পাৰে। এইবোৰ হৈছে ইয়াৰ সীমাবদ্ধতা, তোমালোকে দুটা লিখি থৈ দিবা দেই। এতিয়া চোৱা পৰৱৰ্তী প্ৰশ্ন, পৰৱৰ্তী প্ৰশ্ন একদম দৰকাৰী প্ৰশ্ন, যে নিৰ্দেশাত্মক নীতি আৰু মৌলিক অধিকাৰৰ পাৰ্থক্য, মই কৈছোঁ টু মাৰ্কছৰ প্ৰশ্ন হিচাপে দুবাৰ আহি গৈছিলে, যে মৌলিক অধিকাৰসমূহ অতি গুৰুত্বপূৰ্ণ অধিকাৰ আৰু এইবোৰ পালন কৰাটো বাধ্যতামূলক, আনহাতে নিৰ্দেশাত্মক নীতিসমূহ মৌলিক অধিকাৰৰ তুলনাত অতি মানে কম গুৰুত্বপূৰ্ণ, ঠিক আছে, মনত ৰাখিব, অতি কম গুৰুত্বপূৰ্ণ, এইবোৰ পালন কৰাটো বাধ্যতামূলক নহয়। একদম মানে সহজ ভাষাৰে ক'ব গ'লে মৌলিক অধিকাৰসমূহ অতি গুৰুত্বপূৰ্ণ অধিকাৰ আৰু এইবোৰ পালন কৰাটো বাধ্যতামূলক, আনহাতে নিৰ্দেশাত্মক নীতিসমূহ পালন কৰাটো বাধ্যতামূলক নহয়। তাৰপিছত দুই নম্বৰ, মৌলিক অধিকাৰসমূহ নাগৰিকসকলক প্ৰদান কৰা হৈছে, আনহাতে নিৰ্দেশাত্মক নীতিসমূহ ৰাষ্ট্ৰ বা চৰকাৰক প্ৰদান কৰা হৈছে। একদম সহজ পাৰ্থক্য, চাবা দেই তোমালোকে, দৰকাৰী প্ৰশ্ন হয়। এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ, যে ভাৰতবৰ্ষৰ দলীয় ব্যৱস্থাটোৰ প্ৰধান বৈশিষ্ট্যসমূহ আলোচনা কৰা, মই তোমালোকক মানে চাৰিটা পইণ্ট দিছোঁ কিন্তু টু মাৰ্কছৰ প্ৰশ্ন হিচাপে আহিছিলে, যে ভাৰতবৰ্ষৰ দলীয় ব্যৱস্থাটোৰ প্ৰধান বৈশিষ্ট্য কি, সংগঠন, নীতি আদৰ্শ, আঁচনি, ক্ষমতা দখলৰ বাবে আকাংক্ষা, জাতীয় স্বাৰ্থৰ প্ৰতি সন্মান, এইবোৰ হৈছে মানে আমাৰ ভাৰতবৰ্ষৰ দলীয় ব্যৱস্থাটোৰ প্ৰধান বৈশিষ্ট্য, ঠিক আছে, টু মাৰ্কছৰ প্ৰশ্ন হিচাপে তোমালোকে চাৰিটাই পইণ্ট লিখি দিবা, সৰু সৰু আছে আৰু একদম দৰকাৰী প্ৰশ্ন, কিতাপত মানে টপিক হিচাপে আছে, লেচন হিচাপে আছে, দলীয় ব্যৱস্থাৰ বৈশিষ্ট্য, চাবা দেই। তাৰপিছত পুৰণি কুৱেশ্যন পেপাৰ আহি গৈছে, টেন মাৰ্কছৰ প্ৰশ্ন, যে মানে ৰাজনৈতিক দল, ৰাজনৈতিক দলৰ বৈশিষ্ট্য আৰু কাৰ্যাৱলী উল্লেখ কৰা, আৰু টু মাৰ্কছৰ প্ৰশ্ন এটা দিবলৈ ৰৈ গ'ল, মই এনচাৰটো কৈয়ে দিওঁ, যে ভাৰতবৰ্ষৰ যিকোনো দুটা আঞ্চলিক ৰাজনৈতিক দলৰ নাম লিখা দেই। গতিকে তোমালোকে লিখিবা টু মাৰ্কছৰ প্ৰশ্ন হিচাপে এইদৰে আহে দেই, যে ভাৰতবৰ্ষৰ যিকোনো দুটা বা ভাৰতবৰ্ষৰ দুটা আঞ্চলিক ৰাজনৈতিক দলৰ নাম লিখা, তেতিয়া তোমালোকে লিখিবা যে শিৱসেনা মহাৰাষ্ট্ৰ, ব্ৰেকেট দি লিখি দিবা মহাৰাষ্ট্ৰ, আৰু শিৱসেনা হয়, শিৱসেনা হৈছে ভাৰতৰ আঞ্চলিক ৰাজনৈতিক দল, ঠিক আছে, শিৱসেনা মহাৰাষ্ট্ৰৰ। তাৰপিছত অসম গণ পৰিষদ, ব্ৰেকেট দি লিখিবা অসমৰ, মই দুটা নাম কৈ দিলোঁ, তাৰোপৰিও কৈ দিওঁ ঝাৰখণ্ড মুক্তি মৰ্চা, ঝাৰখণ্ড অকালী দল, পাঞ্জাব, এইবোৰ মনত ৰাখিবা, কিন্তু দুটা মনত ৰাখিলে হ'ব, ঠিক আছে, অসম গণ পৰিষদ অসম আৰু শিৱসেনা মহাৰাষ্ট্ৰ, ঠিক আছে, দুটা মানে ভাৰতবৰ্ষৰ আঞ্চলিক ৰাজনৈতিক দল দুই নম্বৰী প্ৰশ্ন হিচাপে আহে, গতিকে মই কৰিলোঁ। এতিয়া পৰৱৰ্তী প্ৰশ্ন, যে অন্তিম প্ৰশ্ন টেন মাৰ্কছৰ, যে ৰাজনৈতিক দলৰ বৈশিষ্ট্য আৰু কাৰ্যাৱলীসমূহ উল্লেখ কৰা, চোৱা ৰাজনৈতিক দলৰ মই বৈশিষ্ট্যসমূহ ইতিমধ্যে কৈ দিলোঁ, যে ভাৰতৰ দলীয় ব্যৱস্থাৰ বৈশিষ্ট্য বা ৰাজনৈতিক দলৰ বৈশিষ্ট্য একে হয়, তোমালোকে এটা মুখস্থ কৰিলেই হৈ যাব, কিন্তু ইয়াৰ কাৰ্যাৱলীসমূহ দৰকাৰী দেই। চোৱা, মই প্ৰথমতে বৈশিষ্ট্যসমূহ কৈ দিওঁ, সংগঠন, নীতি আদৰ্শ, আঁচনি, ক্ষমতা দখলৰ বাবে আকাংক্ষা, জাতীয় স্বাৰ্থৰ প্ৰতি সন্মান, এইবোৰ হৈছে আমাৰ ৰাজনৈতিক দলৰ বা আমাৰ দলীয় ব্যৱস্থাৰ প্ৰধান বৈশিষ্ট্য, একদম দৰকাৰী প্ৰশ্ন, কিন্তু ৰাজনৈতিক দলৰ কাৰ্যাৱলীসমূহ কি উল্লেখ কৰা, কেতিয়াবা এই প্ৰশ্নটো মানে এক্সট্ৰাকৈ দি দিয়ে, ঠিক আছে, ৰাজনৈতিক দলৰ কাৰ্যাৱলী, তেতিয়াও তোমালোকে বৈশিষ্ট্যসমূহ লিখি কিনে তলৰ কাৰ্যাৱলীসমূহ লিখি দিবা, ভাল নম্বৰ পাবা, আৰু যিমান পাৰা পইণ্টত লিখিবা, পইণ্টত লিখিলে নম্বৰ ভাল পায়, ঠিক আছে। চ'
এতিয়া ৰাজনৈতিক দলৰ কাৰ্যাৱলীসমূহ তলত উল্লেখ কৰা হ'ল, মই পঢ়ি দিছোঁ চোৱা, যে জনগণক ৰাজনৈতিক শিক্ষা প্ৰদানেৰে শিক্ষিত কৰা, তাৰপিছত খ জনগণৰ মনত ৰাজনৈতিক সজাগতা বৃদ্ধি কৰা, গ জনমত গঠন কৰা, তাৰপিছত জনমতক সুসংগঠিত ৰূপ দিয়া। প্ৰথমতে জনমত গঠন কৰিব লাগিব, ঠিক আছে, জনমত গঠন কৰা হোৱাৰ পিছত কি কৰিব লাগিব, সেই জনমতক এটা মানে সুপৰিকল্পিত মানে সেই জনমতক মানে এটা সুপৰিকল্পিত বা সুসংগঠিত ৰূপ দিব লাগিব। এইবোৰ হৈছে ৰাজনৈতিক দলৰ প্ৰধান কাৰ্যাৱলী দেই, গতিকে মনত ৰাখিবা। আৰু জনগণক ৰাজনৈতিক শিক্ষা প্ৰদানেৰে শিক্ষিত কৰা, ৰাজনৈতিক শিক্ষা মানে হৈছে মানে ৰাজনীতিৰ লগত জড়িত শিক্ষা, জনগণ মানে মানুহক, ঠিক আছে, দেশৰ জনগণক বা দেশৰ মানুহক কি কৰিব লাগে মানে ৰাজনৈতিক শিক্ষা প্ৰদান কৰি শিক্ষিত কৰিব লাগে। গতিকে এইবোৰে হৈছে মানে আমাৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক দলৰ দলীয় ব্যৱস্থাৰ বৈশিষ্ট্য আৰু কাৰ্যাৱলী। একদম দৰকাৰী প্ৰশ্ন, মই গোটেই প্ৰশ্ন আলোচনা কৰাই দিওঁ, গতিকে তোমালোকে ধুনীয়াকৈ লিখি ল'বা আৰু সকলোকে শ্বেয়াৰ কৰি দিবা। তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ লৈ আহিছোঁ, আৰু তাৰ লগতে মই এডুকেশ্যন পাছ কৰ্চৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম, হিষ্ট্ৰী পাছ কৰ্চৰ লিংকো মই ডিছক্ৰিপশ্যনত দি দিম, বি এ ছেকেণ্ড ছেমিষ্টাৰৰ। আৰু তাৰ লগতে এনভাইৰমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়ন ছাবজেক্টৰো মই লিংক ডিছক্ৰিপশ্যনত দি দিম, তোমালোকে চাই ল'বা, ঠিক আছে। গতিকে ভিডিঅ'টো আজি আমি ইয়াতে সামৰিছোঁ, ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ।